নমস্কাৰ বন্ধুসকল, আমাৰ চেনেল জ্ঞানটেক ফল আপোনাৰ পুনৰবাৰ স্বাগতম জনাইছোঁ। সো আজি আমি এটা নতুন টপিকৰ ওপৰত ভিডিঅ' বনাবলৈ লৈছোঁ। সো এইটো হ'ল আপোনাৰ পাছপোৰ্টৰ ওপৰত, যে আপুনি পাছপোৰ্ট কেনেকৈ অনলাইন যোগে এপ্লাই কৰিব পাৰে তাৰ ওপৰত এই ভিডিঅ'টো আগবঢ়োৱা হ'ব। সো আপোনালোকে যদি নতুন পাছপোৰ্ট এপ্লাই কৰিব বিচাৰিছে বা ৰিনিউৱেল এপ্লাই কৰিব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে গুগলত পাছপোৰ্ট বুলি মাৰিলে হ'ল, আৰু যেতিয়া প্ৰথম ৱেবছাইটটো ওলাব তাত আপুনি ক্লিক কৰিলে হ'ল। সো ইয়াতে আপুনি ক্লিক কৰাৰ পিছত এইটো অনলাইন এপ্লাই কৰা লিংক তাত গুচি যাব। সো ইয়াতে আপোনালোকে কি কৰিব লাগিব, এনেকৈ আহিব, এইটো ক্লোজ কৰি ল'লে হ'ল। ক্লোজ কৰি পেলাই প্ৰথমতে আপুনি কি কৰিব লাগিব, নিজকে ৰেজিষ্টাৰ কৰি ল'ব লাগিব এই পাছপোৰ্ট পৰ্টেলত। সো আপোনালোকে যদি অলৰেডি আছে তেতিয়াহ'লে এক্সিষ্টিং ইউজাৰ হিচাপে কৰিলে হ'ল। যদি আপুনি নতুন হয় তেতিয়াহ'লে আপুনি নিউ ইউজাৰ ৰেজিষ্ট্ৰেশ্যন হিচাপে আপুনি ৰেজিষ্টাৰ কৰিব লাগিব এই পৰ্টেলটোত। সো ইয়াতে ক্লিক কৰিলে হ'ল। ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা অপশ্যন আহিব যে ৰেজিষ্টাৰ টু এপ্লাই এট পাছপোৰ্ট অফিচ। সো আপুনি পাছপোৰ্ট অফিচৰ যোগেদি এই পাছপোৰ্ট এপ্লাই কৰিব পাৰে। সো এতিয়া কি কৰিব লাগিব, ইয়াতে আপুনি কোনটো পাছপোৰ্ট অফিচ চিলেক্ট কৰিলে আপোনাৰ কোনবিলাক প্লেচবিলাক আহিব। সো ইয়াতে আপুনি চিলেক্ট কৰিব পাৰে কোনখন, যদি গুৱাহাটী হয় গুৱাহাটী চিলেক্ট কৰিলে হ'ল। তাৰপিছত গিভেন নেম আছে, গিভেন নেমত আপুনি কি দিব লাগিব, যে আপোনাৰ ফাৰ্ষ্ট নেম প্লাছ মিডিল নেম। তাত কোনো শ্ৰী বা ডক্টৰ এইবিলাক দিব নোৱাৰে, ইয়াত লিখা আছে, সেইবিলাক এলাও নহয়। আপোনাৰ যি নেম, ফাৰ্ষ্ট নেম প্লাছ মিডিল নেম যদি আছে কিবা, সেইটো ইয়াত দিব লাগিব। তাৰপিছত চাৰ নেমটো ইয়াত দিব লাগিব। তাৰপিছত ডেট অফ বাৰ্থটো আপুনি ইয়াতে ক্লিক কৰিলে তাত অপশ্যন আহি যাব, আপুনি তাত ডেট অফ বাৰ্থটো এনেকুৱা ফৰ্মত দিলে হ'ল, চিলেক্ট কৰি পেলাই। তাৰপিছত আপোনাৰ এটা ইমেইল আইডি থাকিব লাগিব, মাষ্ট। ইয়াতে ষ্টাৰ মাৰ্ক দিয়াবিলাক মানে মাষ্ট আপুনি দিবই লাগিব, কম্পালচৰি হয়। সো আপোনালোকৰ এটা জিমেইল একাউণ্ট এটা খুলি ল'ব, আৰু এই ইমেইল আইডিটো ইয়াতে বহাই দিব, যাতে আপোনালোকে পাছৱৰ্ডটো মনত ৰাখিব পাৰে। তেনেকুৱা ধৰণৰ এটা জিমেইল খুলি ল'ব। সো তাৰপিছত আপোনাৰ সুধিছে যে ডু ইউ ৱান্ট ইয়'ৰ লগ ইন আই ডি টু বি ছেম এজ ইমেইল আই ডি। সো এইটো য়েছ ৰখাই ভাল, কাৰণ যদি আপুনি লগ ইন আইডিটো কেতিয়াবা পাহৰি যায়, আপোনাৰ প্ৰব্লেম হৈ যাব পাৰে। সো ইয়াতে আপুনি য়েছ কৰি পেলাই ৰাখিলে হ'ল। তেতিয়া আপোনাৰ যিটো ইমেইল আই ডি ইয়াতে ভৰাব, সেইটো ইমেইল আই ডি ইয়াতো অট'মেটিকেলি আহি যাব। যদি আপুনি দিয়ে তেতিয়া আপোনাৰ নিজৰ ইচ্ছামতে এটা ইয়াতে লগ ইন আই ডিটো আপুনি নিজে চেক কৰিব লাগিব, সেনেকুৱা এভেইলেবল আছে নে নাই ইয়াতে। তাৰপিছত আপুনি দিব পাৰিব নিজৰ ইচ্ছামতে। তাৰপিছত পাছৱৰ্ডটো আপোনাৰ নিজৰ ইচ্ছামতে দিব লাগিব। আপোনাৰ পাছৱৰ্ডটো কেপিটেল লেটাৰ থাকিব লাগিব, স্মল লেটাৰ থাকিব লাগিব, কেৰেক্টাৰ থাকিব লাগিব, স্পেচিয়েল কেৰেক্টাৰ আপোনাৰ আৰু ডিজিট থাকিব লাগিব। তেনেকুৱা এটা পাছৱৰ্ড আপুনি ইয়াতে দিব লাগিব। আৰু তাৰপিছত পাছৱৰ্ডটো আকৌ এবাৰ দি পেলাই কনফাৰ্ম কৰিব লাগিব। তাৰপিছত এটা হিণ্ট আছে ইয়াতে, আপোনাৰ ইয়াতে হিণ্ট কুৱেশ্যন এটা চিলেক্ট কৰিব লাগিব, আৰু হিণ্টৰ এটা এনচাৰ দিব লাগিব আপুনি। সো আপোনালোকে যদি ইয়াতে ক্লিক কৰে, সো ইয়াতে আপুনি দেখিবলৈ পাব বাৰ্থ চিটি বুলি সুধিছে, ফেভৰেট কালাৰ, সেনেকুৱা ধৰণৰ কিছুমান আছে আপোনাৰ অপশ্যন। সো তাতে আপোনাৰ যিকোনো এটা চিলেক্ট কৰি হিণ্ট কুৱেশ্যনটো দি পেলাই আপুনি নিজৰ ইচ্ছামতে যিকোনো এটা এনচাৰ লিখিব পাৰে। সো ইয়াৰ লিখাৰ পিছত আপুনি যিটো এইটো কেৰেক্টাৰ দিয়া আছে, ডিছপ্লে কৰা আছে, এই কেৰেক্টাৰটো আপুনি যেনেকৈ আছে কেপিটেল বা স্মল লেটাৰত বা নাম্বাৰ, সেইবিলাক ইয়াতে টাইপ কৰিব লাগিব। তাৰপিছত এই ৰেজিষ্টাৰত ক্লিক কৰি দিব লাগিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো কমপ্লিট হৈ যাব। তাৰপিছত লগ ইন কৰিবলৈ দিব। লগ ইন কৰাৰ কাৰণে আপোনাৰ কি লাগিব, যে লগ ইন আই ডি, যিটো আপুনি ইমেইল আই ডি বা দিছিলে, যদি য়েছ কৰিছিলে যদি ইমেইল আই ডি আহি যাব, ইমেইল আই ডি, আৰু যিটো পাছৱৰ্ড আপুনি ইয়াতে ছেট কৰিছিলে সেই পাছৱৰ্ডটো দি আপুনি লগ ইন কৰিব লাগিব। তাৰপিছত যিখিনি প্ৰচেছ আছে সেই প্ৰচেছখিনি আপুনি কমপ্লিট কৰি পেলাই আপুনি আপোনাৰ যিটো টাইম শ্লটত আপুনি কেতিয়া এপইণ্টমেণ্ট ল'ব বিচাৰিছে পাছপোৰ্টত, সেইটো অনলাইনত দেখাব কেতিয়া এভেইলেবল আছে। সেইটো কৰাৰ পিছত আপুনি পে'মেণ্ট কৰিব লাগিব। পে'মেণ্ট কৰি পেলাই যেতিয়া এপইণ্টমেণ্ট ডেট আহিব, যিদিনা আছে আপুনি গৈ পেলাই, টাইমটো এটা লিখা থাকিব, সেই সময়ত গৈ পেলাই আপুনি বাকীখিনি প্ৰচেছ কৰিব পাৰে। তাত হাৰ্ড কপি লৈ যাব লাগিব, লগতে আপোনাৰ যিখন এখন একনলেজমেণ্ট ওলাব ছাবমিট কৰাৰ পিছত, সেইখন লগত লৈ যাব লাগিব। সো মই দেখাইছোঁ কি বস্তু আপোনালোকে যেতিয়া ইয়াৰ লগ ইন কৰাৰ পিছত কি বস্তু ভৰাব লাগিব, এডভান্সলি সেইখিনি বস্তু আপোনাৰ তাত থাকিব লাগিব, তেতিয়াহে আপোনাৰ লগে লগে গোটেইখিনি প্ৰচেছ কমপ্লিট হ'ব। সো আপোনালোকৰ কি লাগিব, যে ফৰ অনলাইন পাছপোৰ্ট এপ্লাই ফলোইং ইনফৰমেশ্যন আৰ ৰিকুৱাৰ্ড ইন এডভান্স। সো তলত দিয়াবিলাক লাগিব। আপুনি প্ৰথমতে ৰেজিষ্টাৰ কৰাৰ কাৰণে মোবাইল নাম্বাৰটো, যিটো মোবাইল নাম্বাৰ, এই আপোনাৰ নিজা মোবাইল নম্বৰ হ'ব লাগিব। তাতে মেছেজ যাব, কিবা যাব, সেইবিলাক OTP দি ভেৰিফাই কৰিব লাগিব। সো সেইবিলাক মোবাইল নম্বৰ এটা লাগিব, আৰু ভেলিড ইমেইল আই ডি লাগিব। যেতিয়া ইমেইল আই ডিটো আপোনাৰ পাছৱৰ্ডটো আপুনি মনত ৰাখিব লাগিব, কাৰণ পাছৱৰ্ডটো পাহৰি গ'লে আপোনাৰ পিছত প্ৰব্লেম হ'ব পাৰে। সো সেনেকুৱা এটা ইমেইল আই ডি নতুন যদি লাগে খুলি ল'ব এটা। তাৰপিছত আপোনাৰ ডেট অফ বাৰ্থটো আপুনি তাত ভৰাব লাগিব।
এইবিলাক অপশ্যন থাকিব তাত আপোনাৰ প্লেচ অফ বাৰ্থ ক'ত হৈছিলে আপোনাৰ ডিষ্ট্ৰিক্ট সেই ডিষ্ট্ৰিক্টটো সুধিছে তাত সেইবিলাক ভৰাব লাগিব মেৰিটেল ষ্টেটাছটো দিব লাগিব তাৰপিছত আপোনাৰ পেন নাম্বাৰটো ভৰাব লাগিব তাৰপিছত ভোটাৰ আইডি নাম্বাৰটো ভৰাব লাগিব এডুকেশ্যন কোৱালিফিকেশ্যন আপুনি কিমানলৈকে পাছ কৰিছে কি কৰিছে সেইবিলাক ভৰাব লাগিব যদি কিবা আইডেন্টিটি মাৰ্কছ আছে সেইবিলাকটো আপুনি ইয়াতে ভৰাব লাগিব তাৰপিছত আধাৰ নাম্বাৰটো আপোনাৰ দিব লাগিব কিছুমান একচুৱেলি কম্পালসৰি আৰু কিছুমান কম্পালসৰি নহয় আধাৰ নাম্বাৰটো কিন্তু দিব লাগিব তাৰপিছত ফাদাৰ নেমটো তাৰপিছত আপোনাৰ মাদাৰ নেমটো দিব লাগিব তাত কিন্তু শ্ৰী বা এনেকুৱা ধৰণৰ নিলিখিব জাষ্ট যিটো নেম আছে আপোনাৰ সেইটো নেমটো দিব তাৰপিছত আপোনাৰ কমপ্লিট প্ৰেজেন্ট ৰেচিডেন্সিয়েল এড্ৰেছ গতিকে বৰ্তমান যিটো আপোনাৰ ৰেচিডেন্সিয়েল এড্ৰেছ আছে সেইটো দিব লাগিব তাৰ পিনৰ সৈতে পিন কোড পুলিচ ষ্টেচন এইবিলাক দিব লাগিব তাৰপিছত কমপ্লিট আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ সেইটো দিব লাগিব যদি একে হয় টিক মাৰ্ক থাকিব তাত টিক কৰি দিলে অট'মেটিকলি আহি যাব তাৰপিছত ইমাৰ্জেঞ্চি কণ্টেক্ট নেম আৰু এড্ৰেছ দিব লাগিব যাতে আপোনাৰ কিবা হ'লে ইমাৰ্জেঞ্চি ক্ষেত্ৰত যদি কিবা কণ্টেক্ট কৰিবলগীয়া হয় কোনোবা এজনৰ সম্পৰ্কীয় নামটো দিলে হ'ল আপোনাৰ তেওঁৰ এড্ৰেছটো দিলে হ'ল শ্বৰ্টকৈ লিখিলে হ'ল তাৰপিছত তেওঁৰ কণ্টেক্ট নাম্বাৰটো দিলে হ'ল তাৰপিছত থাকিব এটা আপোনাৰ যে আপুনি কি ডকুমেণ্ট তাত কিছুমান আপলোড নকৰিলেও হৈ যায় আৰু ইচ্ছা কৰিলে আপুনি আপলোড কৰিব পাৰে আপলোড নকৰিলে আপুনি জাষ্ট যেতিয়া PSKত যাব আপুনি পাছপোৰ্ট সেৱা কেন্দ্ৰত তেতিয়া সেই ডকুমেণ্টবিলাক দিব লাগিব হাৰ্ড কপি সো সিহঁতে আপলোড নিজে স্কেন কৰি আপলোড কৰি দিব সো আপোনাৰ কি লাগিব প্ৰেজেন্ট এড্ৰেছৰ প্ৰুফ লাগিব তাৰপিছত আপোনাৰ ডেট অফ বাৰ্থৰ আপোনাৰ প্ৰুফ লাগিব যিকোনো আপোনাৰ HSLC পাছ চাৰ্টিফিকেট নিব পাৰে তাৰপিছত আপুনি যদি চাকৰিয়াল হয় যদি আপুনি NOC তাৰ কাৰণে যদি আপোনাৰ পুলিচ ভেৰিফিকেশ্যন নালাগে তেতিয়াহ'লে আপুনি NOC দি পেলাই Annexure 8 দিব পাৰে তেতিয়া আপোনাৰ পুলিচ ভেৰিফিকেশ্যন নহয় এনেকৈ আপুনি এখন NOC দি পেলাই আপুনি পাছপোৰ্টৰ কাৰণে এপ্লাই কৰিব পাৰে তাৰপিছত আপোনাৰ পে'মেণ্ট আপোনাৰ 1500 টকা যাব অনলাইন পে'মেণ্ট কৰাতে তাৰপিছত এপইণ্টমেণ্ট ডেটটো তাত শ্ব' কৰিব অনলাইনত যেতিয়া আপুনি সেই কৰে আপুনি ডেটটো বদলাই ল'ব পাৰে অল্টাৰনেট অপশ্যন এটা টাইম শ্লট অপশ্যন থাকে তাত আপুনি দি পেলাই যে আপোনাৰ যেতিয়া পিছত ল'ব লগা আছে যদি এপইণ্টমেণ্টটো তেতিয়া আপুনি ল'ব পাৰে সেইটো সো আৰু এটা অপশ্যন আছে যে আপুনি যদি আপুনি এমপ্লয় নহয় জাষ্ট আপুনি নৰ্মেল এজন 18 ইয়াৰ্ছৰ ওপৰ হয় তেতিয়া আপুনি কি হ'ব যে ইয়াৰ কাৰণে এপ্লাই কৰিব বিচাৰে পাছপোৰ্টৰ কাৰণে তেতিয়াহ'লে যে আপুনি যদি ক্লাছ 10 পাছ কৰা হয় তেতিয়া আপোনাক কোৱা হ'ব নন ECR বুলি কোৱা হয় নন ECR সেইবিলাকক যিবিলাক ক্লাছ 10 পাছ কৰা হয় নন ECR বুলি কোৱা হয় ECR গতিকে তেওঁলোক এটা অপশ্যন থাকিব তাত অনলাইনত সেইটো ইয়েছ কৰিব লাগিব তেতিয়া বা আপোনাৰ এই নন ECRটোক ECNR বুলিও কোৱা হয় ECNR হয় নে নহয় এইটো সুধিব তাত ইয়েছ কৰি পেলাই আপুনি যদি হয় তেতিয়া আপোনাৰ ক্লাছ 10 বা যি হয় এইটো গ্ৰেজুৱেট বা যি হয় এইটো তাত অপশ্যনটো দিব লাগিব আৰু তাৰ সাপোৰ্টিং ডকুমেণ্ট এটা আপুনি পাছপোৰ্ট সেৱা কেন্দ্ৰত লৈ যাব লাগিব হাৰ্ড কপি যেনেকুৱা আপোনাৰ HSLC পাছ চাৰ্টিফিকেট আপোনাৰ নাইবা আপোনাৰ গ্ৰেজুৱেট পাছ চাৰ্টিফিকেট যিকোনো এটা নিলে হ'ল তাত দিব লাগিব নহ'লে আপোনাৰ পাছপোৰ্টত এটা যদি নিদিয়ে তেতিয়াহ'লে ECR বুলি আহি যাব ECR মানে আপুনি ইলিটাৰেট আপোনাৰ মানে পঢ়া মানে ক্লাছ 10ৰ কৈ তলৰ আপুনি কোৱালিফিকেশ্যন বুজাব গতিকে আপুনি যদি ক্লাছ 10 ওপৰ হয় তেতিয়াহ'লে আপোনাৰ এই চাৰ্টিফিকেটখন লাগিব আপোনাৰ পাছ চাৰ্টিফিকেট বা কিবা এখন ডকুমেণ্ট দিব লাগিব আপোনাৰ কোৱালিফিকেশ্যনটো জাষ্টিফাই কৰাৰ কাৰণে সো এইখিনিয়ে আপোনাৰ আকৌ অনলাইনত কেনেকৈ এপ্লাই কৰে মই দেখাই দিম আপোনাক ইন প্ৰেক্টিকেলো সো আজিলৈকে এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব লগতে আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়া ছাবস্ক্ৰাইব কৰিব সো আজিলৈকে এইখিনি ধন্যবাদ